Hello everyone, welcome back to my channel. Aji moi punor ahi golu apnalokor majoloi duta breakfast recipe loi boloksun sao ki ki no breakfast recipe moi loi aisu apnalokoloi. প্রথম তো ব্রেকফাস্ট রেসিপির কারণে মুখ এই কিটা বস্তুর প্রয়োজন হব এয়া মই লৈছো ময়দা 1 কাপ আটা আধা কাপ পিয়াজ এটা কেঁচা জলকিয়া দুটা আৰু আন্ডা এটা তো মই কিনো বনাম আপোনালকে চাই থাককছন বাৰু এটা বাটি লৈ লৈছো মই ইয়াতে আটা ময়দা এই গুটিখিনি ঢালি দিম আৰু পিয়াজ আৰু জলকিয়াটো হৰু হৰুকে কুটি পেলে মই ইয়াতে দি দিম আৰু লগতে আন্ডাটো মই ইয়াতে ভাঙি গুটিখিনি মিশ্রণ ধুনিয়াকে মিলাই লম এতিয়া আপোনালোকে চাই থাকক গুটিকেইটা বস্তু বাটিটো ঢালি দিয়াৰ পিছতে পানী অকণমানো দি দিছো মই এয়া আৰু পানীখিনি ধুনীয়াকে মিলাই লম মই এই বস্তুখিনিৰ লগত মিলি যোৱাকে সাকসন মই ধুনীয়াকে মিলাই ললো গুটি মিশ্রণটো ৰেডি হৈ গৈছে মোৰ ব্ৰেকফাষ্টটো বনাবৰ কাৰণে আৰু ইমানখিনি থিকনেছটো হ'ব লাগিব বেছি ডাঠো হ'ব নালাগে আৰু বেছি পনিয়াও হ'ব নালাগে মই তাৱা এখন বহাই দিছো জুইত আৰু তেল অকণমান দি দিছো একচুয়ালি এই ৰেচিপিটোৰ নাম কি হয় মই নাজানো কিন্তু মই এনেকে বনাই খাও প্ৰায়ে আৰু খুব ভাল লাগে খাই সেই কাৰণে মই আপোনালোকৰ লগত শেয়ার কৰিছো চাই থাককছো আপোনালোকে মইনো কেনেকে বনাও পানী পিঠা বা খোলা চাপৰি পিঠা যেনেকে বনাও সেটো প্ৰচেছতেই বনোৱা হয় খালি ইয়াৰ ইনগ্ৰেডিয়েন্টছ বিলাক জানিবা বেলেগ হয় মই শেপটো কমপ্লিট রাউন্ড দিব পারা নাই আপনালকে যদি পারে তেনেকে রাউন্ডকে বনাব মই শেপটো ইগনোর করক আপনালকে অকনমান সময় ঢাকি থৈ দিছো এনেকে তেতিয়াহে খিজিব ভালকে আর অকনমান সময় ঢাকি থোৱাৰ পিছতে মই লুটিয়াই দিম এতিয়া এয়া সাউক মই লুটিয়াই দিম আর লুটিয়াই দিয়ার লগে লগে ইয়ার ব্যাক সাইডটো আপনালকে সাবো ইয়া সাউক একেবারে পানি পিঠাটোৰ নিচিনা খোলা চাপৰি পিঠাটোৰ নিচিনা অলপ সময় এনেকে ৰাখি পেলে হেচি হেচি দি মই সিজাই লম আৰু যেতিয়া মই এটো লুটিয়াই দিম তাৰ উলুটা সাইডটো আকৌ দেখাত একেবাৰে পৰঠা বা ৰুটিখনৰ নিচিনা এয়া চাওকচোন গতিকে আমি কষ্ট কৰি ৰুটি আৰু বেলি থাকিব নালাগে এইটো প্ৰচেছত বনালে অতি সহজতে আৰু খুব ধুনীয়াকে আমি বনাই খাব পাৰোঁ মোৰ ফাৰ্ষ্ট ৰেচিপিটো কমপ্লিট হৈ গ'ল এয়া চাওক দেখাত একেবাৰে পৰঠাৰ নিচিনা হৈছে আৰু চাহৰ লগত বা আপোনালোকে যিকোনো আচাৰৰ লগত খাব পাৰে আৰু খুব ছফ্ট হৈছে এয়া চাওকচোন একেবাৰে কোমল হৈছে গতিকে ৰুটি বনাই কষ্ট কৰি নাথাকিলেও হয় এনেকৈ বনাই পেলাই আমি ব্ৰেকফাষ্ট খাব পাৰোঁ বলক ছেকেণ্ড ৰেচিপিটো মই আপোনালোকক দিওঁ এতিয়া ছেকেণ্ড ৰেচিপিটো মই চিৰাৰে বনাম এয়া চিৰা অকণমান বাটি এটাত উলিয়াই লৈছোঁ মই এইখিনি পানীৰে ধুই ল'ম এতিয়া মই এই ৰেচিপিটো বনাবলৈ মই এইকেইটা বস্তু গোটাই লৈছোঁ ডিম এটা এনেকৈ ভাঙি লৈছোঁ ধুনীয়াকৈ আৰু কেঁচা জলকীয়া দুটা লৈছোঁ আলু এটা গুচাই লৈছোঁ এইটো তিহু হয় দেখাত অকণমান বেলেগ কিন্তু বাৰীৰে তিহু হয়তো মোৰ হামৰেণৰ যিটো টেৰেচ গাৰ্ডেন তাতে হৈছিলে লৈ আহিছোঁ মই আৰু পিঁয়াজ এটাও এনেকৈ ৰেডি কৰি লৈছোঁ এইকেইটা বস্তু দি পেলাই মই এতিয়া চিৰাৰে বনোৱা যিটো ব্ৰেকফাষ্ট হয় তাৰ ৰেচিপি আপোনালোকক দিবলৈ কৈ আছোঁ চিৰাখিনি ধুই পেলাই মই এনেকৈ ধুনীয়াকৈ চাফা কৰি ল'লোঁ অকণমান লৈছোঁ বেছি লোৱা নাই এই ৰেচিপিটো দিবৰ কাৰণে মই আলু কুটি লৈছোঁ ইয়াৰ সৰু সৰুকৈ আৰু পিঁয়াজ আৰু জলকীয়াখিনিও ফালি লৈছোঁ এনেকৈ কেৰাহীত তেল গৰম কৰি মই কুটি থোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি দিছোঁ
আৰু এইখিনি অলপ সময় এনেকে লৰাই থাকিম মই আৰু অলপ সময় লৰাই থকাৰ পিছত যেতিয়া ৰঙচুৱা পৰিব ইয়াতে মই কাটি থোৱা আলুখিনি এনেকে দি দিছো এতিয়া আলুখিনি সিজালৈকে অলপ সময় ওয়েট কৰিব লাগিব প্ৰয়োজন অনুসৰি অকণমান হালধি দি দিছো মই ইয়া আৰু অকণমান নিমখো মই ইয়াতে দি দিছো ইয়া বেলেগ মই মছলা সছলা একো দিয়া নাই অকল নিমখ হালধি দি পেলে মই আকৌ লৰাই পেলে ঢাকি থৈ দিম অলপ সময় আলুখিনি সিজালৈকে মই ওয়েট কৰিম এতিয়া এয়া দেখিছে ধুনীয়াকৈ আলুখিনি সিজি উঠিছে গতিকে এতিয়া মই ইয়াত ভাঙি থোৱা ডিমটো দি দিম এনেকৈ আঁতৰাই লৈছোঁ অকণমান তেলৰ পৰা তেলখিনি মুকলি কৰি লৈছোঁ আৰু কণীটো মই এনেকৈ দি দিছোঁ ভাঙি দিয়া ডিমটো আলুৰ সৈতে মিলি গৈছে গতিকে তিয়াই থোৱা চিৰাখিনি এনেকৈ টুকি থোৱা আছিলে মই দি দিছোঁ এতিয়া আৰু এইখিনি মই ধুনীয়াকৈ লৰাই দিম এতিয়া দেখিছেনে ইমান ধুনীয়া এটা মিক্সাৰ হৈ গৈছে আপোনালোকে চাগে খায়েই এনেকুৱা ব্ৰেকফাষ্ট তথাপিতো মইনো কেনেকৈ বনাওঁ তাকে মই আজি দেখুৱালোঁ আপোনালোকক বহুতখিনিয়ে সিজি গৈছে মই ইয়াতে চয়া চচ অকণমান দি দিছোঁ আৰু টমেটো চচ অকণমানো মই দি দিম এতিয়া ইয়াতে এয়া টমেটো চচ অকণমান দি দিছোঁ মই বেছি দিয়া নাই যিহেতু কোৱান্টিটি কম হয় গতিকে চয়া চচ আৰু টমেটো চচ দুয়োটাই মই অলপ অলপেই দিছোঁ আৰু এনেকৈ লৰাই লৰাই থাকি মই অকণমান সময় ঢাকি থৈ দিম মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব আৰু ৰেচিপি দুয়োটানো কেনেকুৱা পালে কমেণ্ট বক্সত মোক নিশ্চয় জনাব আৰু লাইক এটাও দি দিব আৰু কোনোবাই যদি প্ৰথমবাৰৰ বাবে আজি মোৰ ভিডিঅ' চাই আছে তেনেহ'লে ভিডিঅ'টোৰ তলত ছাবস্ক্ৰাইব বুলি ৰঙা ৰঙেৰে যিটো লিখা আছে তাত এবাৰ টিপি দিব আৰু টিপি দিয়াৰ পিছত নটিফিকেশ্যন বেলটো ওলালে অল কৰি থ'ব যাতে মোৰ নতুন ভিডিঅ'সমূহ আপোনালোকে সদায় চাই থাকিবলৈ পায় মোৰ চিৰাৰ যিটো ৰেচিপি ব্ৰেকফাষ্টৰ সেইটো হৈ গৈছে এয়া চাওকচোন কি ধুনীয়া কালাৰ হৈছে দেখাতেই খাওঁ খাওঁ লগা নাইনে বাৰু এইফালে মই তিহু আৰু কেঁচা জলকীয়া কাটি থৈছোঁ নিমখ অকণমানো দি থৈছোঁ এইখিনি মই ওপৰত ডেক'ৰেট কৰিবৰ কাৰণে কাটিছোঁ আচলতে এতিয়া মই সেইখিনি এই প্লেটত উলিয়াই দিম